বুন্দাজান জলাশয়ত পুনৰ আৰম্ভ হৈছে পথ নিৰ্মাণৰ কাম। জলাশয় পুতি পথ নিৰ্মাণ কৰাক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। জাঙুৰ খাই উঠিছে প্ৰকৃতিপ্ৰেমী সংগঠন। মন্ত্ৰী জয়ন্ত মল্লৰ বাসগৃহলৈ নিৰ্মাণ কৰি থকা এই পথছোৱালৈ মন কৰক। নাৰেঙ্গী চন্দ্ৰপুৰ ৰাস্তাৰ পৰা বুন্দাজান জলাশয়তে এইদৰে নিৰ্মাণ কৰি থকা হৈছে এটি পকী পথ। জলাশয় সংৰক্ষণ আৰু সুৰক্ষা আইনক সম্পূৰ্ণৰূপে ভেঙুচালি কৰি এই পথটি নিৰ্মাণ কৰি থকা হৈছে মন্ত্ৰীৰ বাসগৃহলৈ, আৰু ইয়াকে লৈ এতিয়া সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। প্ৰকৃতি সুৰক্ষাকৰ্মী মুবিনা আক্তাৰ এইদৰে জলাশয়ত পথ নিৰ্মাণক লৈ চৰকাৰক কৰিছে চোকা সমালোচনা। আক্তাৰৰ লগত হোৱা টেলিফোনিক বাৰ্তালাপত এইদৰে গভীৰ উদ্বেগ প্ৰকাশ কৰিছে আক্তাৰে। এই বিষয়টো আমাৰ দৃষ্টিগোচৰ হৈছিল, কাৰণ যেতিয়া আমি দেখিছিলোঁ সেই বিলত সাধাৰণ কিছু মানুহ বসবাস কৰি থকা, তেওঁলোকক যেতিয়া উচ্ছেদ কৰা হৈছিল, সেই সময়তে এই কথাটো পোহৰলৈ আহিছিল যে অসম চৰকাৰৰ এজন দায়িত্বশীল মন্ত্ৰীৰ মানে ঘৰলৈ যোৱা ৰাস্তা বুলি কোৱা হৈছিল তাতে, আৰু সেই ৰাস্তাটো তাতে বিলৰ মাজতে আচলতে হৈছে। গতিকে তেতিয়া এই কথাটো সকলোৱে কৈছিল যে যদি বিলৰ পৰা আমি উচ্ছেদ কৰাটো, আমি জানো যে আমাৰ যিবোৰ আদ্ৰভূমি আছে, আদ্ৰভূমিসমূহ যিদৰে সংকুচিত হৈছে বেদখলৰ ফলত, সেইকাৰণে সেই তাত উচ্ছেদ হোৱাটো অতি প্ৰয়োজন। যিদৰে আমাৰ বিভিন্ন অৰণ্য, যিকে বিশেষকৈ যিবোৰ আমাৰ প্ৰটেক্টেড এৰিয়া, যেনেকৈ ৱাইল্ড লাইফ চেঞ্চুৰী আৰু নেশ্যনেল পাৰ্কত আমি উচ্ছেদ চলোৱা হৈছে, ঠিক একেদৰে ৱেটলেণ্ডৰ ক্ষেত্ৰত, বিশেষকৈ গুৱাহাটীৰ যিটো মানে আৰ্টিফিচিয়েল ফ্লাড, সেইটো ৰোধৰ ক্ষেত্ৰত এই বুন্দাজান বা শিলহাকো আদি বৰচলা, সৰুচলা ইত্যাদি বিলৰ যিটো গুৰুত্বপূৰ্ণ ভূমিকা বা দ্বীপৰ বিলৰ, গতিকে তাত যদি আমি তেনেকুৱা অবৈধ বেদখল, সেইটো উচ্ছেদ কৰাৰ কাৰণে চৰকাৰৰ বা প্ৰশাসনৰ হাত শক্তিশালী কৰাৰ কথা সদায় সকলোৱে কৈ আছে, আৰু এনে স্থলত অসম চৰকাৰৰ যদি দায়িত্বশীল এগৰাকী মন্ত্ৰীয়ে এনেকুৱা কাম কৰে, সি দেখি নিশ্চয়কৈ মই ভাবোঁ গৰিহণাযোগ্য কাম হ'ব। এতিয়া আমি দেখুৱাই ল'ব বিচাৰিছোঁ দি ক্ৰছ কাৰেণ্টে লাভ কৰা এইখন নিবিদা। নিবিদাত এই পথটিৰ নাম দিয়া হৈছে কৈলাশ মল্ল বৰুৱা পথ। কৈলাশ মল্ল বৰুৱা হৈছে জয়ন্ত মল্লৰ পিতৃৰ নাম, অৰ্থাৎ পিতৃৰ নামতেই অতি গোপনভাৱে নামাকৰণ কৰিও পেলোৱা হৈছে পথটি। 3,32,80,000 টকা ধাৰ্য কৰা হৈছে পথ নিৰ্মাণৰ বাবে। 7 ফেব্ৰুৱাৰী 2022 এইখন নিবিদা দিছিল গুৱাহাটী পৌৰ নিগমে। নিৰ্মাণ সম্পূৰ্ণ কৰিবলৈ ছমাহ সময়সীমা বান্ধি দিছিল, কিন্তু সেই সময়তো প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাত কিছুদিনৰ বাবে বন্ধ ৰখা হৈছিল কাম। কিন্তু জয়ন্ত মল্ল বৰুৱাই মন্ত্ৰিত্ব লাভ কৰাৰ পাছত পুনৰ গোপনে আৰম্ভ কৰা হৈছে নিৰ্মাণ কাৰ্য। ইয়াক লৈ এতিয়া মন্ত্ৰীৰ বিৰুদ্ধে সৰব হৈ পৰিছে প্ৰদেশ কংগ্ৰেছ। নিৰ্বাচিত জনপ্ৰতিনিধি, এগৰাকী দায়িত্বশীল মন্ত্ৰীয়ে যদি নিজেই প্ৰকৃতি আৰু পৰিৱেশ ধ্বংস কৰি যদি তেওঁ নিজৰ ঘৰলৈ অহা যোৱা কৰা বাট পথ নিৰ্মাণত গুৰুত্ব আৰোপ কৰে, এই কথাই প্ৰমাণ কৰে যে তেওঁলোক আচলতে সৰ্বসাধাৰণৰ কাৰণে দায়বদ্ধ কিমান। আমি ইয়াৰ প্ৰতিবাদ কৰিছোঁ, চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ, কিন্তু চৰকাৰখনৰ সদিচ্ছা আৰু অনুভৱ এই দুয়োটা এই কাৰ্যত প্ৰতিফলিত হৈছে। সাংসদ অজিত ভূঞাইও জলাশয় প্ৰতি কাৰোবাৰ ব্যক্তিগত স্বাৰ্থত পথ নিৰ্মাণ কৰাক লৈ চোকা সমালোচনা কৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাক। ভূঞাৰ অভিযোগ, মুখ্যমন্ত্ৰীৰ অনুমতি লৈয়ে এই অবৈধ নিৰ্মাণ কাৰ্য চলিছে। এই মন্ত্ৰীজন জয়ন্ত মল্ল বৰুৱা, কাৰণ এওঁলোকে এতিয়া ক্ষমতাই এনেকৈ মূৰত ধৰিছে, এওঁলোকৰ তো হিতাহিত জ্ঞান তেওঁলোকে হেৰুৱাই পেলাইছে, মই ইতিমধ্যে কৈছোঁ। আৰু তেওঁলোকে গোটেই ৰাজ্যখনক, প্ৰশাসনক এইবিলাক ব্যক্তিগত সম্পত্তিৰ দৰে ব্যৱহাৰ কৰিব লৈছে। আজি তেওঁলোকে এনেকুৱা হৈছে যেন মানুহে একো বুজি পোৱা নাই, তেওঁলোকৰ কথাতে বিশ্বাস কৰিছে। গতিকে ইয়াত আজি ঘৰলৈ যোৱা যিটো ৰাস্তা বনাইছে, জলাশয় পুতি পেলাই, আৰু তাতোতকৈ ডাঙৰ কথা যে মানুহক উচ্ছেদ কৰা হৈছে। এই কামটো কৰিবলৈ তেওঁলোকৰ আচলতে আত্মসন্মানবোধ নাই, তেওঁলোকৰ কোনো দায়বদ্ধতা নাই। উল্লেখ্য যে কিছুদিন পূৰ্বে একে স্থানৰ পৰা উচ্ছেদ কৰা হৈছিল বহু পৰিয়ালক, আৰু এতিয়া সেই উচ্ছেদিত ঠাইত নিৰ্মাণ কৰা হৈছে পকী পথ। প্ৰশ্ন হৈছে, সাধাৰণ মানুহৰ বাবে এখন আইন আৰু মন্ত্ৰীসকলৰ বাবে আন এখন আইন নেকি?